Kashyap Prayag Astrology Solution and Research Center পৰা আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি আমি জানিম গ্ৰহৰ দিক বল গ্ৰহৰ কোনটো দিশত থাকিলে সবতকৈ বেছি বল কুষ্টিখনত বা কুণ্ডলীখনত দিয়ে সেইটোৰ ওপৰত আলোচনা কৰিম আৰু তাক কোৱা হ'ব দিক বল ঠিক আছে দিক বল গ্ৰহৰ দিক বল পিছত যদি আমি শৰ্ট বল জানিম তেতিয়া ইয়াৰ ভিতৰত বিতংকৈ আমি আলোচনা কৰিম ঠিক আছে এইখিনি সামান্য যদি বেসিক যদি আপোনালোকে জানা দৰকাৰ যে নহলে কি হ'ব কুষ্টিখন চাই আমি যাহাটা প্ৰেডিকশন ষ্টাৰ্ট কৰোঁ যদি আমি এইখিনি বস্তু জানো গ্ৰহ যদি কুণ্ডলীখনৰ কাৰণে বেয়াও যদি দিক বলত বলি হয় তথাপিও ভাল পৰিণাম পোৱা দেখা পোৱা যায় সেইটো কাৰণে দিক বল জানা দৰকাৰ হ'ব ঠিক আছে সকলোবোৰ গ্ৰহৰে এটা নিশ্চিত দিশত গ্ৰহটো বলি হয় আৰু সেই গ্ৰহবোৰ কোনটো গ্ৰহ কোনটো দিশত বলি হ'ব সেই বিষয়ে আজি আমি ইয়াতে জানিম সৰু ভিডিঅ' হ'ব কিন্তু বুজি পাব আৰু ভালকে মনত ৰাখিব যাতে আহিবলগীয়া দিনত আমি ইয়াক ভালকে কামত লগাব পাৰোঁ আমাৰ দিশ কেইটা থাকে ঠিক আছে আমাৰ দিশবিলাক হ'ল ইষ্ট ৱেষ্ট সাউথ আৰু নৰ্থ ঠিক আছে এই দিশখিনি আমি ধৰি ললো তো এই দিশটো আমি ধৰিলো ইয়াত কোনফালে কোনটো গ্ৰহ বলি হ'ব সেইখিনি বস্তু জানিব যোৱা ভিডিঅ'ত আমি অলপ গম পাইছিলো আজি আমি ভালকে জানিম সব পূবফালে আপোনাৰ কি বলি হ'ব বৃহস্পতি আৰু বুধ দেৱতা পূবফালে বলি হয় ঠিক আছে আৰু ঠিক তাৰ অপোজিট পশ্চিম ফালে বলি হয় শনি দেৱতা আৰু দক্ষিণ ফালে বলি হ'ব ৰবি দেৱতা আৰু মংগল দেৱতা দক্ষিণ ফালে দিক বলি হ'ব আৰু নৰ্থৰ ফালে বলি হ'ব চন্দ্ৰ দেৱতা আৰু শুক্ৰ দেৱতা এইখিনি মনত ৰাখিব ঠিক আছে কুণ্ডলীখনত কি চাওঁ যে ক'ত বলি হ'ব লগ্ন যিটো হ'ব সেইটোৱে হ'ব আমাৰ লগ্ন যিটো হ'ব সেইটোৱে হ'ব পূব দিশ কাৰণ কিয় যেতিয়া পূৰ্ব ক্ষিতিজত যেতিয়া উদয় হয় তাতে লগ্ন বুলি কয় তো লগ্ন যিকোনো হ'ব পাৰে এখন কাণপুৰুষ কুষ্টি যিহেতু এখন ইষ্ট ইণ্ডিয়া কুণ্ডলী যিহেতু এখন ইষ্ট ইণ্ডিয়া কুণ্ডলী হয় তো ইয়াতে ৰাশি সদায় ফিক্স থাকে আমি সেইটো জানো কিন্তু লগ্ন মুখ কৰিব কিন্তু লগ্ন যতেই মুখ নকৰক কিয় লগ্নটো হ'ব পূব ফাল মনত ৰাখিব সাপোজ লগ্ন যদি ইয়াতে হয় এইটো যদি কাটি দিওঁ লগ্ন যদি মেঘ ৰাশি হয় মেঘ ৰাশি পূব ফালে হ'ব যদি বৃষ হয় বৃষ ৰাশি পূব ফালে হ'ব এনেকৈ গোটেইকেইটা ৰাশি আমি গম পাওঁ যে মনত ৰাখিব য'ত কাটা চিন থাকিব সেইটোৱে হ'ব লগ্ন আৰু লগ্নটো হ'ব পূব ফাল সাপোজ আমি মেঘ ৰাশিটোক লগ্ন বুলি ক'লো তো মেঘ ৰাশিত কি হ'ব দিক বলি কি গ্ৰহ হ'ব বৃহস্পতি আৰু বুধ দেৱতা লগ্নত বলি হ'ব দক্ষিণ ফাল কি হ'ব দক্ষিণ ফাল দশম হয়তো দক্ষিণ ফাল হ'ব তো ইয়াতে ৰবি আৰু মংগল দেৱতা দিক বলি হ'ব পশ্চিম ফাল কি মেঘ যদি পূবত থাকে পশ্চিমটো হ'ব তুলা ৰাশি তো শনি দেৱতা পশ্চিম ফালে দিক বলি হ'ব ঠিক আছে আৰু উত্তৰ ফালে কি হ'ব চন্দ্ৰ দেৱতা আৰু শুক্ৰ দেৱতা দিক বলি হয় এই লগ্নটো মনত ৰাখিব যে লগ্ন য'ত হ'ব সেইটোৱে হ'ব পূব ফাল মনত ৰাখিব কিন্তু যদি আমি ডায়মণ্ড কাৰ্ড কুণ্ডলী লওঁ নৰ্থ ইণ্ডিয়ান কুণ্ডলী লওঁ তাত কি হ'ব লগ্নটো সদায় পূব ফালে থাকিব তাত আমি পূব ফালে লগ্ন কৰাম এখন ডায়মণ্ড কাৰ্ড কুণ্ডলী ইয়াতে কি হ'ব লগ্ন ফিক্স থাকে যেতিয়া এইটো সদায় পূব ফালে হ'ব ঠিক আছে ইষ্ট হ'ব আৰু এইটো সদায় ৱেষ্ট হ'ব ঠিক আছে কিন্তু ইয়াতে আমাৰ পূৰ্ব ভাৰতীয় যিখন কুণ্ডলী আছে তাত যিহেতু ৰাশি ফিক্স হয় সেইকাৰণে লগ্ন মুখ কৰি থাকিব আৰু লগ্ন য'ত হ'ব সেইটোৱে পূব ফাল লগ্নৰ অপজিটত পশ্চিম ফাল তাৰপিছত লগ্নৰ দশমত হ'ব দক্ষিণ ফাল লগ্নৰ চতুৰ্থ হ'ব পূব ফাল উত্তৰ ফাল সেই বস্তুখিনি মনত ৰাখিব তো আমি গম পালো যে কি দিক বল গ্ৰহৰ দিক বলি ক'ত হ'ব বৃহস্পতি বুধ সদায়
পূবত দিকপলি হ'ব, শনি পশ্চিমত হ'ব, ৰবি মংগল দক্ষিণত দিকপলি হ'ব আৰু চন্দ্ৰ আৰু শুক্ৰ সদায় উত্তৰত দিকপলি হয়। তো এনেকৈ বহুত ইজিলি আমি গম পাম। আৰু আপোনালোকে যিমান পাৰে সোনকালে এখন মনত ৰাখিব চেষ্টা কৰক, যাতে আহিবলগীয়া কুণ্ডলীবিলাকত আমি ভাল কৰি তাক প্ৰেডিক্ট কৰিব পাৰোঁ। তো আজিৰ ভিডিঅ' ইয়াতে বিৰাম দিলোঁ। ধন্যবাদ।